এগৰাকী মহিলাৰ সাহসিক পদক্ষেপ বুলি কম নে এগৰাকী প্ৰশাসনিক বিষয়াৰ অভব্য আচৰণ বুলি কম প্ৰকৃততে কোন হসা কোন মিছা হেয়া পাছৰ কথা হেয়া হয়তো গোটেই কথাখিনি পোহৰলে অহাৰ এটা পোহৰলে আহিছে গতিকে ইয়াৰ পাছত জানিব পৰা যাব কিন্তু কথা হৈছে এখন পত্ৰ আছে হাতত আৰু এই পত্ৰখন অভিযোগ পত্ৰ আৰু এই পত্ৰখনত উল্লেখ আছে যে এগৰাকী মহিলা বিষয়াক যে তেওঁক 10 দিনৰ ছুটি লাগে ছুটি তেওঁক কিয় লাগে তেওঁৰ এই ছুটি লাগে তেওঁ মানসিকভাৱে তেওঁ ভাৰাক্ৰান্ত হৈ পৰিছে তেওঁ হতাশগ্ৰস্ততাত ভুগিছে গতিকে তেওঁক থেৰাপি লাগে তেওঁক মনোৰোগ বিশেষজ্ঞৰ থেৰাপি লাগে কিয় কিয় আমি কবলৈ ওলাইছো এই পত্ৰখনত উল্লেখ আছে তেওঁ প্ৰথমতে ছাবজেক্ট হিচাপে লিখিছে তেওঁ লিখিছে দা চিফ ইলেক্টৰিয়েল অফিচাৰ তেওঁ নিৰ্বাচনী বিষয়ালৈ লিখিছে আৰু তেওঁ ছাবজেক্ট হিচাপে দিছে যে প্ৰেয়াৰ ফৰ এক্সট্ৰা অৰ্ডিনেৰী লিভ ফৰ 10 ডেইজ তেওঁ এক্সট্ৰা অৰ্ডিনেৰী 10 ডেইজ লিভ বিচাৰিছে কাৰণ তেওঁ হতাশ হৈ পৰিছে কিয় হতাশ হৈ পৰিছে এই অভিযোগ অনা হৈছে অভিষেক জৈন IAS বিষয়া অভিষেক জৈনৰ ওপৰত কিহৰ অভিযোগ আমি ক'বলৈ ওলাইছোঁ তেওঁ যিহেতু এগৰাকী তেওঁৰ নামটো এইখিনিতে কৈ দিবলৈ লৈছোঁ দৰদী দেৱ ৰয় দৰদী দেৱ ৰয় এগৰাকী চাৰ্কল অফিচাৰ তেওঁ বিজনেছ কৰ্মৰত বিজনেছ চাৰ্কল অফিচত তেওঁ কৰ্মৰত এগৰাকী তেওঁ চাৰ্কল অফিচাৰ চক্ৰ বিষয়া আৰু এগৰাকী দৰদী দেৱ ৰয়ক মানসিকভাৱে তেওঁক এক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে তেওঁক ফোন কৰি যিকোনো এটা প্ৰশ্ন সোধোঁতে তেওঁৰ কথা নুশুনাকৈ মাথো উচ্চ স্বৰত গালি দিয়াৰ অভিযোগ উত্থাপন হৈছে IAS বিষয়া অভিষেক জৈনৰ বিৰুদ্ধে তেওঁ কাম কৰা ঠাই তেওঁৰ কামক লৈ হয়তো অভিষেক জৈন সন্তুষ্ট নহ'ব পাৰে কিন্তু সেই বুলিয়ে অভিষেক জৈনে তেওঁৰ সকলোৰে সন্মুখতে সেৱ প্ৰতিপন্ন কৰাৰ অভিযোগ উত্থাপিত হৈছে তেওঁক তেওঁৰ কনিষ্ঠ যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ ওচৰত অপমান কৰাৰ অভিযোগ উত্থাপিত হৈছে সেই অভিযোগখিনি ইয়াত লিখি দিছে তেওঁ লিখিছে যে তেওঁ বিচাৰিছে মাথো 10 দিনৰ ছুটি তেওঁ বিচাৰিছে 10 দিনৰ ছুটিত তেওঁ থেৰাপি ল'ব বিচাৰিছে তেওঁ ইমান হতাশ হৈ পৰিছে তেওঁ ডিপ্ৰেশ্যনত গৈছে তেওঁ হতাশগ্ৰস্ত হৈ পৰিছে আৰু তাতোকৈ ডাঙৰ কথা হৈছে যে তেওঁক কেনেকৈ একাষৰীয়া কৰা হৈছে সেই কথাখিনি তেওঁ ইয়াত উল্লেখ কৰিছে এই কাৰ্যালয়টোৰ এটা হোৱাটছআপ গ্ৰুপ আছে সেই হোৱাটছআপ গ্ৰুপটোক দৰদীৰ নাম নাই দৰদীৰ নম্বৰ তাত ৰখা হোৱা নাই এড কৰা হোৱা নাই অৰ্থাৎ সকলো কৰ্মচাৰীয়ে এই দুটাকৈ হোৱাটছআপ গ্ৰুপত যেতিয়া কথা পাতে দৰদীয়ে সেই সময়ছোৱাত তেওঁ হয়তো তেওঁলোকৰ ওচৰত তেওঁ এক প্ৰকাৰ তেওঁ সংকোচ অনুভৱ কৰে কাৰণ তেওঁৰ কথাও হয়তো সেইসকল লোকে পাতি থাকিব পাৰে তেওঁৰ বিষয়ে হয়তো পাতি থাকিব পাৰে কাৰণ তেওঁৰ যিহেতু তাত এড কৰা হোৱা নাই তেওঁক সেই হোৱাটছআপ গ্ৰুপত লোৱা হোৱা নাই তেওঁক ৰখা হোৱা নাই তাৰ উপৰিও এই হোৱাটছআপ গ্ৰুপৰ উপৰিও তাত তেওঁক সন্নিৱিষ্ট কৰা হোৱা নাই নাম ৰখা নাই বা যিহেতু কিছুদিনৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকী যেতিয়া তাত উপস্থিত হৈছিলে প্ৰত্যেককে কাৰ্ড দিয়া হৈছিলে প্ৰৱেশ পত্ৰ দিয়া হৈছিলে যাতে প্ৰৱেশৰ বাবে অনুমতিৰ বাবে কিন্তু তেওঁক দিয়া হোৱাৰ পিছতো তেওঁৰ পৰা সেই কাৰ্ড বা প্ৰৱেশ পত্ৰ তেওঁৰ পৰা লৈ যোৱা হৈছিলে ID কাৰ্ড লৈ যোৱা হৈছিলে কিয় লৈ যোৱা হৈছিলে এই গোটেই কথাবোৰে তেওঁক লাহে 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 মানসিকভাৱে তেওঁৰ ওপৰত এটা প্ৰেছাৰ হ'বলৈ আৰম্ভ কৰিছিলে আৰু তাৰ উপৰিও অভিষেক জৈনে এদিন তেওঁক ফোন কৰি তেওঁক এটুকুৰ মাটি সম্পৰ্কত এটুকুৰ ভূমি সম্পৰ্কত তেওঁক কিছু প্ৰশ্ন সুধিছিল আৰু সেই প্ৰশ্নৰ উত্তৰৰ ক্ষেত্ৰত যেতিয়া তেওঁ প্ৰশ্ন উত্তৰ দিবলৈ ওলাইছিল এই অভিষেক জৈনে তেওঁৰ প্ৰশ্নৰ উত্তৰ শুনিব বিচৰা নাছিল আনকি তেওঁক নিজৰ কথাখিনি কৈ উচ্চ স্বৰত তেওঁক গালি গালাজ কৰি সেই ফোনটো তেওঁ ৰাখি দিছিল য'ত তেওঁ যথেষ্ট অপমানিত অনুভৱ কৰিছিল এই উপলব্ধিখিনি এই অনুভৱখিনি এই অভিজ্ঞতাখিনি তেওঁ এই পত্ৰখনত উল্লেখ কৰিছে যিখন এখন দীঘলীয়া পত্ৰ তেওঁ দিছে আৰু আমিও আপোনালোকক টিভি স্ক্ৰীণত সেই পত্ৰখন দেখুৱাইছোঁ এই পত্ৰখনত তেওঁ উল্লেখ কৰিছে এই গোটেইখিনি কথা তেওঁ উল্লেখ কৰিছে তেওঁ মৰ্ম বেদনাখিনি উল্লেখ কৰিছে আৰু শেষত তেওঁ এটা সিদ্ধান্ত লৈছে যে মোক 10 দিনৰ ছুটি লাগে এক্সট্ৰা অৰ্ডিনেৰী ছুটি লাগে আৰু এই 10টা দিনত মই থেৰাপি ল'ব বিচাৰিছোঁ মই মনোৰোগ বিশেষজ্ঞৰ কাষ চাপিব বিচাৰিছোঁ কাৰণ মই হতাশ হৈ পৰিছোঁ কাৰণ মই মোৰ কাৰ্যালয়ত নিজকে অকলশৰীয়া অনুভৱ কৰিছোঁ মোক যেন একাষৰীয়াকৈ থোৱা হৈছে সেই কথা তেওঁ অনুভৱ কৰিছে তেওঁক লৈ যেন কোনোবাই বা কনিষ্ঠ লোকসকলে ফিচিঙা ফিচিঙি কৰিছে তেনেকুৱা ধৰণৰ এটা পৰিৱেশ তেওঁ অনুভৱ কৰিবলৈ আৰম্ভ কৰিছে কাৰণ তেওঁক সকলোৰে সৈতে একে শাৰীতে ৰখা হোৱা নাই কিন্তু কিয়
কিয় আইএএস অফিসার গড়াকে কিয় তেনুকা ধরনের কার্য করেছে হেয়া কিন্তু একপক্ষভাবে যেহেতু কয়ে আছে গুটে কথাখিনি ওদিকে আইএএস বিষয়া গড়াকে এই গুটে পত্রখনৰ সন্দৰ্ভত নিশ্চিতভাৱে তেও এটা উত্তৰ দিব সকলে হেয়া আশা কৰিছে যে কিহৰ কাৰণে এগৰাকী মহিলা বিষয়াক যাৰ নাম হৈছে ডৰোডি ডেব্ৰয় ওদিকে এগৰাকী বিষয়া তেও কৈছে যে মই ইতালৈকে কেবাটো কৃতিত্ব লাভ কৰিছো মই মোৰ কামত কোনদিন ক্ষতি নাই কৰা মই মোৰ কাম বেয়া হোৱা বুলি মই কেতিয়াও কামক লৈ মোৰ ওপৰত কোনদিন অভিযোগ নাছিলে ওদিকে তেনে ক্ষেত্ৰত মই সদায় মোৰ নিজৰ কাম গৈছিলোঁ তেনে ক্ষেত্ৰত কিহৰ বাবে মোক এনেকুৱা কৰা হৈছে কিহৰ বাবে মোক একাশৰীয়া কৰা হৈছে এই প্ৰশ্নবোৰে তেওঁ হয়তো খুলি খুলি খাইছিল যাৰ বাবে তেওঁ শেষত এনেধৰণে এখন পত্ৰ দিছে য'ত তেওঁ দহ দিন অৰ্থাৎ 22/12/2023ৰ পৰা 31/12/2023লৈকে তেওঁ মনোৰোগ বিশেষজ্ঞৰ থেৰাপী ল'ব বিচাৰিছে সেই কথাখিনি তেওঁ ইয়াত উল্লেখ কৰিছে আৰু সুন্দৰকৈ তেওঁ গোটেই কথাখিনি উল্লেখ কৰি পেলাই তেওঁ পঠিয়াইছে আৰু লগতে আমি এই পত্ৰখন সন্দৰ্ভত কৈছোঁ যে প্ৰতিক্ৰিয়া নিশ্চয় আহিব প্ৰতিক্ৰিয়া নোহোৱাকৈ নাথাকে যে কিহৰ বাবে এই মহিলা বিষয়াগৰাকীক তেওঁ যিহেতু তেওঁ এগৰাকী বিষয়া গতিকে এগৰাকী চক্ৰ বিষয়া গতিকে তেওঁক যিকোনো ক্ষেত্ৰতে তেওঁক প্ৰতিটো কথাতে নহ'লেও অন্ততঃ বিভাগীয় যিখিনি কাম কাজ থাকে তাত তেওঁক অন্ততঃ সোমোৱাব লাগে বা তেওঁ জানিব লাগে কিন্তু তেওঁ সদায় একাশৰীয়া কৰি থোৱা হ'ল এতিয়া কথা হৈছে যিমানে কৈ থকা হয় যে প্ৰশাসনীয় বিভাগটোক বা যেনেধৰণে এতিয়া সংশোধন কৰাৰ কথা আহি পৰে গতিকে তাত প্ৰশ্ন উত্থাপন হয় সংশোধন ক'ত হৈ আছে এগৰাকী প্ৰশাসনীয় বিষয়াই বা এগৰাকী বিষয়াই যদি তেওঁৰ আন এগৰাকী বিষয়াক এনেকুৱা ধৰণে মানসিক চাপ দিয়ে বা মানসিক অত্যাচাৰ বুলি যিহেতু অভিযোগ উত্থাপিত হৈছে গতিকে তেনে ক্ষেত্ৰত প্ৰশ্ন উত্থাপিত হয় যে ইয়াত সংশোধন সঁচাকৈ হৈছেনে এনেকুৱা ধৰণৰ অভিযোগেৰে প্ৰশ্ন উত্থাপিত হয় যে ইয়াত সংশোধন ক'ৰ পৰা হৈছে জিলা নিৰ্বাচন বিষয়া আইএএছ অফিচাৰ আইএএছ বিষয়া অভিষেক জৈনৰ বিৰুদ্ধে যিখিনি অভিযোগ আনিছে সেই অভিযোগখিনিৰ সন্দৰ্ভত নিশ্চিতভাৱে চোৱা হ'ব বা এই অভিযোগ সন্দৰ্ভত সকলোখিনি হয়তো তদন্তৰ ব্যৱস্থা কৰা হ'ব কিন্তু কথা হৈছে যে ইয়াতে পুনৰ এবাৰ প্ৰশ্ন উত্থাপন হয় যদি এগৰাকী মহিলা বিষয়া নিজৰ কৰ্মস্থলীত তেওঁ নিজকে সুৰক্ষিত বুলি অনুভৱ নকৰে তেতিয়াহ'লে এই ক্ষেত্ৰত মহিলাসকলৰ সুৰক্ষা বা মহিলাসকলৰ কথা যিমানবাৰ কোৱা হয় যে সদায় মহিলাসকল আগবাঢ়ি গৈছে বা পুৰুষে মহিলাসকলক সহায় কৰি গৈছে কৰ্মস্থলীতে হওক বা যিধৰণৰ এটা নতুন পৰিৱেশৰ বৰ্তমান সৃষ্টি হ'বলৈ আৰম্ভ কৰিছে সেই পৰিৱেশ সঁচাকৈ বাৰু নতুন পৰিৱেশলৈ ৰূপান্তৰিত এতিয়ালৈকে হোৱা নাই নেকি অৰ্থাৎ এনেকুৱা ধৰণৰ চিন্তা ধাৰণাবোৰ এতিয়াও চলি আছে নেকি সমাজত এনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্ন এতিয়া উত্থাপন হৈছে কাৰণ আজি কিছুদিনৰ পূৰ্বে আমি উল্লেখ কৰিব পাৰোঁ যে উত্তৰ প্ৰদেশত এনেকুৱা এটা ঘটনা সংঘটিত হৈছিলে য'ত এগৰাকী বিচাৰপতি এগৰাকী মহিলাই তেওঁ কৈছিলে যে মই আনক ন্যায় দিব পাৰোঁ কিন্তু মই নিজকে ন্যায় দিব পৰা নাই কাৰণ মই যেতিয়া মোৰ সমস্যাখিনি বা মই যিটো সমস্যাত ভুগিছোঁ মোক যিকোনো সময়ত কাৰ্যালয়লৈ মাতি নিয়া মোক নিৰ্যাতন চলোৱা মোক তলতীয়া কৰ্মচাৰী সন্মুখত নিৰ্যাতন চলোৱাৰ দৰে যিবোৰ কাণ্ড সংঘটিত হৈ আছে বা অন্য অধিবক্তাই মোৰ যেনেধৰণে অপমান কৰিবলৈ সুযোগ পাইছে গতিকে তেনে ক্ষেত্ৰত মই এগৰাকী ন্যায়পালিকা হৈও মই যিহেতু মোক নিজক ন্যায় দিব পৰা নাই তেতিয়াহ'লে মই অন্যক কি ন্যায় দিম এনেধৰণে উত্তৰ প্ৰদেশৰ এগৰাকী মহিলাই এনেধৰণে তেওঁৰ মনৰ ভাৱ প্ৰকাশ কৰি তেওঁ ইচ্ছা মৃত্যুৰ কামনাৰে তেওঁ এক পত্ৰ প্ৰেৰণ কৰিছে আৰু এয়া অসমত সংঘটিত হৈছে অৱশ্যে এগৰাকী মহিলা বিষয়াই দহ দিন তেওঁ থেৰাপীৰ বাবে বিচাৰিছে তেওঁ মনোৰোগ্য বিশেষজ্ঞৰ কাষলৈ যাব এনেকুৱা ধৰণৰ এটা হাৰাছমেণ্টত তেওঁ ভুগিবলগীয়া হৈছে